নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো বন্ধুসকল, প্ৰথমতে মই আপোনালোকক নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। আশা ৰাখিছোঁ এই নতুন বছৰটো আপোনালোকৰ ভালে ভালে যাওক, আপোনালোকৰ মংগল কামনা কৰিছোঁ। তো যিয়ে নহওক বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে এটা নতুন বছৰ উপলক্ষে এটা সুন্দৰ যাদুলৈ আহিছোঁ। তো যাদুটো চাই ভাল পালে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব, লগতে লাইক কৰিব আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব।